নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো অন্য এটি ভিডিঅলৈ। আৰু আজি অলপ বেলেগ জোচত আছো, কাৰণ আমি সকলোবোৰ গৈ আছো আজি জুবিনদাৰ ফাংচন চাবলৈ। মোৰ লগত আছে মোৰ লগৰবোৰ, আৰু আজি যিহেতু বৰষুণ বতৰ বাইকত যাব নোৱাৰে, সেইকাৰণে আমি গাড়ী ভাড়া কৰিছো আৰু গাড়ীত উঠি গৈ আছো জুবিনদাৰ ফাংচন চাবলৈ। আপোনালোকে চাই থাকক ভিডিঅটো, মজা মজা আজি মজা ভিডিঅ হব এইটো। বন্ধুসকল, আমি আহি জুবিনদাৰ মানে কি মঞ্চৰ গেটৰ কাষ পালো, আহি এতিয়া আমি মঞ্চৰ পৰা ভিতৰলৈ সোমাই যাম। তো আপোনালোকে চাই থাকক ভিডিঅটো স্কিপ নকৰাকৈ, কাৰণ আজি এটা ধামাকাদাৰ ভিডিঅ হবলৈ গৈ আছে। ফাইনেলি বন্ধুসকল, আমি এতিয়া খোজকাঢ়ি জুবিনদাৰ য'ত মানে কি ফাংচনৰ পেণ্ডেল পাতিছে তালৈকে যাই আছো, কাৰণ আমি যিখন মেইন গেট আছিল গেট পাৰ হলো হৈ এতিয়া আমি খোজকাঢ়ি গৈ আছো। আৰু আজি ৰাতিপুৱাৰ পৰা পুৰা বৰষুণ দি আছিল, সেইকাৰণে মানে কি অলপ অহাত প্ৰব্লেম হৈছে। আৰু আমি পলিথিন চলিথিন মাৰি লৈছো, লৈ এতিয়া আমি গৈ আছো জুবিনদাক চাবলৈ। ফাইনেলি বন্ধুসকল, আমি এখন দুখন দোকান দেখা পাইছো আৰু গম পাইছো মানে কি জুবিনদাৰ যিখন মঞ্চ আছে, মঞ্চ মানে ইয়াৰ ওচৰতে থাকিব পাৰে, কাৰণ এখন দুখন ইয়াত পাতা দোকান দেখা পাইছো। আমি আহি মানে কি যিখন মঞ্চ আছে, যিখন মঞ্চত জুবিনদাই গীত পৰিৱেশন কৰিব, সেইখন মঞ্চৰ আমি তাত আহি পালো। আৰু এতিয়া আপোনালোকক এইটোতো ক'বই নালাগে, জুবিনদাৰ ফাংচন হলে মানুহ কিমান হ'ব বা মানুহ কিমান আহিব সেইটোতো ক'ব নালাগে, কাৰণ জুবিনদাৰ ফাংচন মানুহ বহুত হ'ব। বন্ধুসকল, আহোঁতে আমাৰ মানে কি অলপ বেছি সোনকাল হ'ল, যাৰ কাৰণে আমি অলপ বেছি সোনকালে আহি পালোঁ। কিন্তু বৰ্তমান জুবিনদাৰ আহি পোৱা নাই, কিন্তু বৰষুণ আহি পালে আৰু আজি দিনটো বৰষুণ দিয়ে আছে। বন্ধুসকল, ৰখি ৰখি মানে কি আমিনি লাগি গ'ল, জুবিনদাৰ এতিয়ালৈ অহা নাই আৰু ৰখি ৰখি আমাৰ লাগিল ভোক, সেইকাৰণে আমি হোটেল এখনত আহিছোঁ মানে কিবা অলপ খাই লওঁ বুলি। তো কি পাওঁ, পইচা পাতিও নাই সিমান লগত, অলপ কিবা খাই লওঁ, খাই লৈ উঠি আকৌ আমি যাম জুবিনদাৰ ফাংচন চাবলৈ। বন্ধুসকল, বহুত ভোক লাগি আছিল, তাৰপিছত আমি কিবা অলপ অলপ খাই ললোঁ লৈ। এতিয়া জুবিনদাবা কেতিয়া আহে এতিয়ালৈকে আমি গম পোৱা নাই, কেতিয়াবা আহে এইটো আৰু গম নাপাম। তো আমি এতিয়া আকৌ ৰখি থাকিম কেতিয়া আহে। আহিছোঁ যদি আজি জুবিনদাক চায়ে যাম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, কাৰণ আপোনালোকে আজি দেখা পাব জুবিনদা। বন্ধুসকল, আমিতো বহুত সোনকালে আহিছিলোঁ আৰু এতিয়া নাই বুলি আমি অহা এঘণ্টামান পাৰ হ'ল। আৰু চাওঁতে চাওঁতে লাহে লাহে মানুহ ইমান মানুহ আহিছে বন্ধুসকল, বহুত মানুহ হৈছে। এতিয়াও জুবিনদা আহি পোৱা নাই, কিন্তু মানুহ বহুত হ'ল। বন্ধুসকল, আমি জুবিনদাক চাবলৈ ৰখি আছোঁ, ৰখি আছে। ঘটি গ'ল এটি ঘটনা, মানে কি অঘটন ঘটি গ'ল, আৰু অঘটনটো হৈছে কি আমাৰ লগৰ কেইজন হেৰাই গ'ল, আৰু সিহঁতক বিচাৰি এতিয়া আমি গৈ আছোঁ। তোক কেতিয়া বা কোনফালে আছে সিহঁতক কৈ আছে কিবা লাইটৰ বস্তুৰ কাষত থকা বুলি, সিহঁতক আমি এতিয়া বিচাৰি গৈ আছোঁ। তো বিচাৰি পাওঁ নে নাপাওঁ, এইফালে মানুহ হৈছে বহুত, চাওঁতে চাওঁতে এইফালে মানুহ বহুত মানুহ হৈ গ'ল। কিন্তু প্ৰথমতে ভাবিছিলোঁ জুবিনদাৰ ফাংচন, কিন্তু মানুহে নাইচোন। আৰু এতিয়া মানুহ ইমান মানুহ হৈ গ'ল মানে কি আমাৰ লগৰ কেইজন হেৰাই গ'ল, এতিয়া আমি বিচাৰি ঘূৰি আছোঁ। তো বিচাৰি পাওঁ নে নাপাওঁ, তো চাই থাককচোন আপোনালোকক। বন্ধুসকল, আহি গ'ল দবাপিতা বৰষুণ আৰু ভাগ্য ভাল আমি লগৰ কেইটাক বিচাৰি পালোঁ, ইয়াত আছিল বিচাৰি পালোঁ। আৰু এইখিনিতে আহি গ'ল দবাপিতা বৰষুণ, জুবিনদাক চাব আহি দবাপিতা বৰষুণত জিকিলোঁ, জুবিনদাক চাই আহি আহি আমি একেবাৰে মঞ্চৰ কাষ পালোঁ, আৰু মঞ্চৰ কাষত থাকিব নিদিয়ে, কিন্তু ভিডিঅ' কৰিম বুলি কৈ আহি একদম মঞ্চৰ কাষ পাইছোঁ আহি। আৰু মঞ্চখন আপোনালোকক অলপ ওচৰৰ পৰা দেখুৱাই দিম, আৰু জুবিনদাৰ পাৰফৰ্মেঞ্চ যি গান গাব সেয়াত ওচৰৰ পৰা দেখুৱাবলৈ সম্ভৱ নহয়, দূৰৰ পৰাই আপোনালোকক দেখুৱাম। আৰু বন্ধুসকল, কিছু সময় পাছতে জুবিনদা আহি একক মঞ্চতে গীত পৰিৱেশন কৰিব, আৰু আপোনালোকে চাই থাকক ভিডিঅ'। বন্ধুসকল, ফাইনেলি ৰখে ৰখে বহুত টাইম ৰখাৰ পিছত বৰ্তমান জুবিনদা আহি মানে কি এতিয়া মঞ্চত উঠিব, আৰু এটা বিশ্বাস আছে যে জুবিনদাক দেখা পাম, সেইকাৰণে বৰষুণ শিকি আহিছিলোঁ। আৰু এতিয়া আমি ফাইনেলি জুবিনদাক দেখা পাম, আৰু এতিয়া জুবিনদা মঞ্চত উঠিব। তো চাই থাকক আপোনালোকে ভিডিঅ'টো। Yeah.
ফাইনেলি বন্ধুসকল আহিলো জুবিনদাৰ ফাংচন চালো। ইমান বতাহ বৰষুণৰ মাজতো আহিলো, আহি জুবিনদাক চাম বুলি আহিলো যদিও চালো জুবিনদাৰ ফাংচন খাই গল। আৰু যিবিলাক মানে কি প্ৰত্যেকটো গানৰ ভিডিঅ'টো মানে কি ফুল কৰি দিব নোৱাৰিম, অলপ অলপ কৰিছো কাৰণ বহুত দীঘল হৈ যায়। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো। থেংক ইউ।